হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই ৰতুল, আপোনাৰ চলুন নাইছো মোৰ চেনেল টেক বা আছোঁ। বৰ্তমান লকডাউন টাইমত সকলোৰে অৱস্থা বেয়া হৈ আছে, লগতে যিসকলৰ চাকৰি নাই, বিজনেছ কৰি খাইছিল, তেওঁলোকৰ বাবে আৰু প্ৰব্লেম হৈছে। কাৰণ ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীবিলাকে এতিয়া বৰ্তমান তেওঁলোকৰ ব্যৱসায় চলাব পৰা নাই। যেনেধৰণৰ চব্জি বেপাৰ কৰা, পকৰি, ডিমা, ব্ৰেড, যিসকলে তামোল পাণৰ দোকান দিছিল, এনেকুৱা ধৰণৰ বেপাৰবিলাক, আৰু গাঁৱে ভূঁৱে ঘূৰি যিসকলে মণিহাৰী বেপাৰ কৰিছিল, কাপোৰ বেচিছিল, লগতে চব্জি বেচিছিল, যিসকলে হাজিৰা কৰি খাইছিল, তেওঁলোকৰ বাবে বৰ্তমান টাইমটো বহুত কঠিন হৈ পৰিছে। যদি আপোনালোকৰ ঘৰত এনেকুৱা মানুহ আছে আৰু লগতে আপোনাৰ গাঁৱত আছে, নতুবা আপোনাৰ ফ্ৰেণ্ড চাৰ্কেলত আছে, তেতিয়াহ'লে এই ভিডিঅ'টো চাওক আৰু তেওঁলোকক জনাওক। কাৰণ পি এম স্বনিধি বা পি এম ষ্ট্ৰীট ভেণ্ডাৰ আত্মনিৰ্ভৰ নিধিৰ ওপৰত কোৱা হৈছে, সেইসকল মানুহক সহায় কৰিবৰ কাৰণে 10,000 টকাকৈ লোন দি আছে, আৰু লগতে সেই লোনৰ সুত একেবাৰে কম, আৰু এই সুতৰ 7% চৰকাৰে নিজেই ছাবচিডি দিব, আপোনাৰ বেংকত ভৰাই দিব। মানে আপুনি 10,000 টকা ল'লে সেই 10,000 টকা যিখিনি সুত হয় তাৰে 7% চৰকাৰে দিব, আৰু সেই 7% পইচাখিনি আপোনাৰ বেংকতে ভৰাই দিব। এজন ক্ষুদ্ৰ ব্যৱসায়ৰ কাৰণে 10,000 টকা বৰ্তমান টাইমত বহুত বেছি। আধা ঘণ্টাৰ ভিতৰত আপোনালোকে এই সাধাৰণ কামখিনি যদি কৰি লয়, তেতিয়াহ'লে আপোনালোকে হয়তো এই পইচাটো পাই যাব পাৰে। তো ভিডিঅ'টো মিছ নকৰিব, কোনো ধৰণৰ স্কিপ নকৰিব, আপোনাক মই গোটেইখিনি ষ্টেপ বাই ষ্টেপ এ টু জেড মই আপোনালোকক ক'ম। তো ইয়াৰ আগতে আপোনালোকক মই যিখিনি কথা ক'লোঁ সেইখিনি সঁচা হয়নে নহয় এটা সাধাৰণ প্ৰুফ দিবৰ কাৰণে আপোনালোকক দেখাই দি আছোঁ। চ' মই এটা ষ্টেটাছত ক্লিক কৰিছোঁ, ইয়াতে পি এম স্বনিধি বুলি এটা অপশ্যন আছে, তাতে মই ক্লিক কৰিম। তো ইয়াতে আপোনালোকে গোটেইখিনি পঢ়িব পাৰে, কেনেকুৱা কেনেকুৱা ধৰণৰ মানুহে পাব, ইয়াতে সকলো কথা লিখা আছে, আপোনালোকে ইয়াতে চাব পাৰে। লিংকটো যিহেতুকে মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে গোটেই ইয়াতে আহি এপ্লাই কৰিব পাৰিব, লগতে ইয়াতে ষ্টেটাছ আপোনালোকে চাব পাৰিব। তাৰপিছত মই যে ক'লোঁ 7% ছাবচিডি দিব, সেইটো সঁচা হয়নে নহয় আপোনালোকক মই দেখাই দিছোঁ। মোৰ অকল ইয়াতে আপোনালোকে দেখিবলৈ পাইছোঁ 7% ছাবচিডি থাকিব, 7% সুত তেওঁলোকে নিজেই দিব চৰকাৰে। তো এইখিনি আপোনালোকৰ ক্লিয়াৰ হৈ গ'ল। প্ৰথম এপ্লাই কৰিব লাগিলে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এপ্লাই ফৰ লোন বুলি, যাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মোক এনেকুৱা এটা ইণ্টাৰফেচ আহিব, য'ত আপোনালোকে ইয়াতে মোবাইল নাম্বাৰ প্ৰভাইড কৰিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে আই এম নট এ ৰবটত ক্লিক কৰিব লাগিব, তাৰপিছত চেণ্ড অ' টি পি কৰিব লাগিব। মোবাইল নাম্বাৰটো দিয়াৰ পিছত মনে কৰিলে আপোনালোকে আই এম নট এ ৰবটত আপোনালোকে ক্লিক কৰিব, ৰাইট চিনটো আহিব, জানিব এইটো হৈ গৈছে। কেতিয়াবা হয়তো নাহিব পাৰে, আপোনালোকক পিকচাৰ ভেৰিফিকেশ্যন সুধিব পাৰে, এনেকুৱা ধৰণৰ আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে কিবা এটা কুৱেশ্যন সুধিব, সেইকেইটা পিকচাৰ আপোনালোকে চুজ কৰিব লাগিব। তাৰপিছত আপোনালোকে ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰিব। মোৰ মোবাইলত এটা অ' টি পি আহিব, যিটো অ' টি পি মই ইয়াতে টাইপ কৰিব লাগিব। সবন্ধুসকল দেখিবলৈ পাইছে মোৰ ইয়াতে এটা অ' টি পি আহি গৈছে, 6602555। তো মই ইয়াতে ক্লিক কৰি দিছোঁ অ' টি পিটো। তাৰপিছত বন্ধুসকল ভেৰিফাই অপশ্যনত মই ক্লিক কৰিম। দেখিবলৈ পাইছোঁ বন্ধুসকল মোৰ যিটো অ' টি পি সেইটো ভেৰিফাই হৈ গৈছে। তাৰপিছত আপোনালোকৰ বন্ধুসকল ইয়াতে 4টা অপশ্যন আহিব, যি 4টা অপশ্যনৰ প্ৰথম অপশ্যনটো লিখা আছে। তো ইয়াতে কৈছে যদি আপোনালোকৰ ভেণ্ডাৰ যেনে ধৰা হ'ল কিবা আপুনি চব্জি বেচিছে, হেৰি বেচিছে, যেনেকুৱা ধৰণৰ আপোনালোকৰ যদি আইডেণ্টিটি কাৰ্ড আছে, তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লৈ বন্ধুসকল ইয়াতে এটা অপশ্যন আহিব, সেই অপশ্যনটো হ'ব ইণ্টাৰ ছাৰ্ভে ৰেফাৰেঞ্চ নাম্বাৰ, সেই আইডেণ্টি কাৰ্ডৰ নাম্বাৰ আপোনালোকে ইয়াতে দিব লাগিব। যদি নাই তেতিয়াহ'লে আপোনালোকে ইয়াতে কৰিব নালাগে, ডাইৰেক্টলি ওপৰত যাব। নেক্সট অপশ্যনটো হ'ল কাৰ্ডৰ এপ্লাই কৰিছে কিন্তু পোৱা নাই, কিন্তু চাৰ্টিফিকেট পাইছে কিন্তু কাৰ্ডৰ নাম্বাৰ পোৱা নাই, তেতিয়াহ'লে আপোনালোকে এইটোত ক্লিক কৰিব। কৰি আপোনালোকে তলত এই যিটো অপশ্যন আছে ইয়াতে আপোনালোকে ক্লিক কৰিব পাৰিব, কৰি আপোনালোকে আপোনালোকৰ কাৰ্ডৰ নাম্বাৰটো ইয়াৰ পৰা ল'ব পাৰিব। ইয়াতে অপশ্যন দিয়া হৈছে আপোনালোকে ইয়াতে ষ্টেটৰ নাম, তাৰপিছত ভেণ্ডাৰ আই ডি কাৰ্ড নাম্বাৰ, তাৰপিছত চাৰ্টিফিকেট নং, তাৰপিছত নেম অফ ষ্ট্ৰীট ভেণ্ডাৰ, তাৰপিছত ফাদাৰ নেম, এইখিনি আৰু মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকৰ সেই আই ডি নাম্বাৰটো আহি যাব, যদিহে আপোনালোকৰ চাৰ্টিফিকেটখন পাইছে। তো এইটো এনেকৈ কৰিব পাৰে, নতুবা যদি আপোনালোকৰ একেবাৰে একো নাই তেতিয়াহ'লে আপোনালোকে বেষ্ট, আৰু মই কৈ নাথাকোঁ, তলত 3 নম্বৰটো ক্লিক কৰিব। 3 নম্বৰটো ক্লিক কৰা মানে কি, আপোনাৰ একোৱেই নাই, তো আপুনি ডাইৰেক্টলি এনেকৈ একো নোহোৱাকৈ কৰিব বিচাৰিছে, তেতিয়াহ'লে 3 নম্বৰত ক্লিক কৰিব। তাৰপিছত কৰাৰ পিছত বন্ধুসকল ইয়াতে আপোনালোকৰ 2টা অপশ্যন আহিব, এটা অপশ্যন হ'ল আই হেভ বিন ইছ্যুড লেটাৰ ফৰ ৰিকমেণ্ডেশ্যন লোৱাৰ বাই ইউ এল বি টি ভি, বা আই হেভ নট বিন ইছ্যুড এ লেটাৰ ৰিকমেণ্ডেশ্যন, এনেকুৱা এনেকুৱা। তো যদি আপোনালোকৰ ইয়াতে আছে তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব, কৰিলে আপোনালোকে এই লেটাৰখন আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ইয়াতে আহিব। যদি আপোনালোকৰ নাই তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব, একো প্ৰব্লেম নাই। তো ইয়াতে আপোনালোকে আৰু 2টা অপশ্যন আহিব, সবন্ধুসকল প্ৰথম যিটো অপশ্যন আছে ইয়াতে লিখা আছে যে আই হেভ ৰিচিভ 1 টাইম এচিষ্টেঞ্চ ডিউৰিং দ্য পিৰিয়ড অফ লকডাউন, যদি আপোনালোকে চৰকাৰৰ পৰা কিবা সাহাৰ্য পাইছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ক্লিক কৰি দিব। আৰু তলত যিটো নেক্সট আছে সেইটোৱে লিখা আছে যে আই হেভ এ মেম্বাৰ অফ এনি অফ দ্য ভেণ্ডাৰ ৱৰ্কাৰ্ছ এছ'চিয়েশ্যনছ। তো যদি আপুনি কোনো ধৰণৰ ৱৰ্কাৰ নহয় এছ'চিয়েশ্যনৰ, তেতিয়াহ'লে আপোনালোকে প্ৰথমটোৱে থাকিব দিব, বাকী একো নিদিব। যদিহে আপুনি 2 নম্বৰটো ক্লিক কৰে তেতিয়াহে এই যিটো খালী ঘৰ আছে সেইটো ফিল আপ কৰিব পাৰিব। তো যিহেতুকে আমি প্ৰথম দিছোঁ, ফিল আপ নকৰি ল'ব। চ' নেক্সট আমি ক্লিক কৰিম। নেক্সট ক্লিক কৰাৰ পিছত চ' ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰ আহি গৈছে, তাৰপিছত বন্ধুসকল ইয়াতে দেখিবলৈ পাইছে আধাৰ ভেৰিফিকেশ্যন,
तो अपना आधार नम्बर प्रयोजन हम इतने अपना आधार नम्बर तो दी लगे तरह से इतने आई एम नट ए रोबोट क्लिक कर बहुत आधार नम्बर नाथा तो ये दूषित कब कारण जो आधार नम्बर ना तो नारण आधार नम्बर तो प्रयोजन सब लोग मैं मोर आधार कार्डर नम्बर तो इतने मैं दीसूँ दियार पास आई एम नट ए रोबोट मैं क्लिक कर लास्ट मैं जी अपन आज भेरीफाई अपन तक मैं क्लिक कर क्लिक कर पीछे बंधुअल आपल आधार कार्ड नम्बर आए आनी नम्बर हमको एट ओ टि पी जा सब बंधु देखिल आधार पर ओ टि पी आई गई है ओ टि पी टू हम यू 897392 सब बंधु मैं भेरीफाई जी ओ टि पी सी ओ टि पी दी तार पास मैं भेरीफाई अपन क्लिक कर बंधुअल आपको इतने भेरीफाइड हो जा तार पास बंधु देखिल आधार वेरिफिकेशन आहिसे तो आपनलोगे ए जितु एप्लीकेशन कॉपी करी राखिबो बा स्क्रीनशॉट मारि राखिबो एतु प्रयोजन होबो समयते स्क्रीनशॉट मारि राखिसु तार पिसन बनकल तलत आहिबो पर्सनल इनफॉरमेशन तो प्रथमते आपनलोगे निजर नाम यात दि दिबो तार पिसन आपनलोगे फादर नाम दिबो तार पिसन आपनलोगे यात निजर डेट ऑफ बर्थ दिबो जदि आधारत आपनलोगे डेट ऑफ बर्थ आसे निजे निजे यात ऑटोमेटिकली आइ जाबो सो मोर आही गयसे तार पिसन यात आपनलोगे मैरिटल स्टेटस दिबो तो आपनलोगे मैरिड ने नॉन मैरिड आपनलोगे दिबो सो मोर सिंगल दिसु जेरिको मोर सिंगल आसे मोर यात फादर नाम तो यात दि दिसु तार पिसन आइबो बन्धुकल मोबाइल नम्बर देखिबो गयसे तो मोबाइल नम्बर आही गयसे निजे निजे तार पिसन जेंडर मोर सिलेक्ट करिम जेंडर क्षेत्र ऑटोमेटिकली मेल आही गयसे तार पिसन जदि मोर यात बन्धुकल सोशल कैटेगरी मोर सिलेक्ट करिम कलर पिसन जेनेरल एस सी एस टी ओ बी सी सो मोर जेनेरल मोर जेनेरल क्लिक करिसु तार पिसन आइबो नेटिविटी तो नेटिविटी क्लिक कर पीछे अपना देखिल उर्बान ने रूरल बंधुक उर्बान मान हम गाँव एरिया रूरल मान हम सहर एरिया सो आनी गाँवर आसे तीट क्लिक करहर इतने क्लिक कर तो मैं जीतने गाँव सो मैं उर्बान लैसो तार पास पी डब्ल्यू डि जो आप पी डब्ल्यू डि आंडार पड़े तीन आपन इतने क्लिक करपरे नो थोड़ा जो माइनरीटी जी है इतने येस कर नो कर दु तार के वाई सी डकुमेंट प्रथम आधार नम्बर प्रथम आधार नम्बर जीतने आधार नम्बर तो ऑटोमेटिकली इतने आई गई है तार पास आपन भोटार आई डि कार्ड जो इच्छा कर दी पे मेडेटरी नए ड्राइविंग लाइसेंस नम्बर इच्छा कर दी पे मेडेटरी नए रेशन कार्ड आपन दी पे जीतने एट इतने आधार कार्ड दिया आसे तो बीकटा इतने नदी हम जो इच्छा कर दी पे अदार गवर्नमेंट डकुमेंट क्या आसे दी पे नम्बर जी ना नदी हो जा तार पास बंधुअ फेमिली डिटेल्स जी फेमिली डिटेल्स क्लिक करूँ तीन बंधुअल देखिल इतने आई गई है नेक्स्ट अपशन तो ये आज फेमिली मेम्बर तो अपना कई मेम्बर आज अपनी सिलेक्ट करे कई आज धरान मोर दो आए दी लैस एने जास्ट आपको देखा कारण तार पास इतने फेमिली मेम्बर नाम रिलेशनशिप अपना कि एज कि दी लगे जी आपल ना जीरो दी सिलेक्ट थो और फेमिली जीतने आपनलोर जी ना तो मैं आंटिक कर दीसूँ तार पास पार्मानेंट एड्रेस तो पार्मानेंट एड्रेस तो देखिल ऑटोमेटिकली मोर आधारों पर यह लै लैसे जीखिनि मोक लगे ये आधारों पर इतने लै लैसे बाकी लगा दरकार ना सो इतने जीखिनि आपनर लगत थाकिबो हेखिनि हबो आधारों कारण थाकिबो सो इतने सेबाबे आधार हाउस नम्बर ना सेबाबे इतने अहा ना नेक्स्ट अपशन तो आहिबो करेंट एड्रेस करेंट एड्रेस तो आपनलोगे एज पार सेम आपनी जे क्लिक करे ऊपर जी आसे ऊपर जेनेक आसे तलते हेने जाए इतने क्लिक कर कि अकान चेन्ज करा थे आपलोर इतने एज पार ना जाते क्लिक तो बंध कर दु दिशे हाउस नम्बर तो दिया तो भल सो मैं दीसूँ तार बंधु अक स्टेट तो मैं सिलेक्ट कर दीम एसाम डिस्ट्रिक्ट बक्सा तार्ड बा फ्लेस तार पिनकोड तो मैं इतने दीम तो दियार पीछे बंधुअ आपलोर नेक्स्ट आइबो वेंडिंग एक्टिविटी तो वेंडिंग एक्टिविटी आपनलोर थाकिबो नेम एक्टिविटीज तो इतने कि हम आपल देखा दीसूँ फास्ट फूड एंड फूड आइटेम बेचिले यू हम इतने टिक कर फ्रुट एंड भेजिटेबल जैसे शाक पाचलि जो बेचे फल मूल बेचे यू हम हाते सजा बस्तु आज इतने क्लिक करचेन आइटेम पाकघर जी आइटेम आपनी बेचे इतने क्लिक कर इलेक्ट्रिकल एंड इलेक्ट्रॉनिक गुड्स ये अपने बेचे इतने क्लिक कर क्लोथ एंड हैंडलूम आइटेम्स फ्लावर एंड पूजा आइटेम्स प्लास्टिक आइटेम्स फुटवेयर ब्यूटी एंड फैशन जो आपलोर क्या निमिले तेलोगे इतने अदार्स क्लिक कर दी आपल अदार्स जी काम कर इतने आपन लिख लगे अदार्स जीतुक आपलोर दी से प्रिभियास तो इतने आपल टाइप कर लगे कि इतने हम तो इतने आपन लिखी दी कि है तार पास प्लेस एंड
ফেন্ডিং ইয়াতে কি আছে আপোনাক দেখাই দিছো ফিক্স লোকেশন এন্ড মোবাইল আছে ফিক্স লোকেশন মানে আপনি যদি কোনোবা এটা ঠাইত থাকি ব্যবসায় করে কটু আপনি ঘুরিব না যায় এটা ঠাইতে থাকি আপনি ব্যবসায় করে তাহলে ইয়াতে ক্লিক করব আর যদি নহয় আপনি বলে গাঁও হয়ে ঘুরি ব্যবসায় করে তাহলে আপনাদের মোবাইলত ক্লিক করব সো মই ফিক্স লোকেশন ক্লিক করছো তারপর ডিউরেশন অফ দা ফেন্ডিং ডিউরেশন অফ ফেন্ডিং আপনি কেতিয়ারপা এই ব্যবসায়টা আরম্ভ করেছে ইয়াতে লিখব লাগবে মান্থ এন্ড ইয়ার ডেটর প্রয়োজন নাই তো মই এটা এটা লই দিছো তো ধরা হল 2017 বলে দিছো আর মার্চ ধরা জুন বলে দি দিছো এনে আর জাস্ট দিন এটা টাইপ করেছো 06/2017 আই গেছে তারপর আইব লোকেশন এরিয়া অফ ফেন্ডিং ইয়াতে আপনাদের কি কি টাইপ করব লাগে মই কই দিছো তো ইয়াতে প্রথম আপনাদের আহিব স্টেশনারি ভেন্ডার ফিক্সড লোকেশন তো মই ইয়াতে মই জায়গাটোর নাম লিখি দিছো যত মই দোকান দিও বা যত মই যত যেটো রাস্তাত মই বহি মই কাম করো তারপর আপনার আহিব ইয়াতে নিয়ারেস্ট ল্যান্ডমার্ক ল্যান্ডমার্ক মানে হোক যত আপনার পেট্রোল পাম্প হোক স্কুল হোক বা আপনার মন্দির হোক যদি আপনার সেই ঠাইত যত আপনি দোকান দিয়ে তার আশেপাশে যদি কিনা আছে সেই ল্যান্ডমার্ক আপনার ইয়াতে দিব লাগবে স্টেট আপনাদের সিলেক্ট করব আসাম সো ডিস্ট্রিক্ট আপনার ক্লিক করে মই যেরকম বাক্সা ইয়াতে মই ক্লিক করছো তার ইউএলবি নেম আপনাদের ইয়াতে যদি ক্লিক করে দেখবলে পাইছে পঞ্চায়েত আহিব ওয়ার্ড বা ভিলেজ নেমর আমার ইয়াতে লিখি দিব পিন নাম্বারটি ইয়াতে অটোমেটিকলি আহি গেছে সো আপনারা অটোমেটিক যদি নাহে তাহলে টাইপ করে দিব তারপর বন্ধুকল আহিব এভারেজ মান্থলি সেলস আপনি মান্থলি কিমান টাকা ইয়ারপা উপার্জন করে আপনার দোকানের সেটি আপনারা ইয়াতে লিখি দিব ধরা হল 15,000 বা 20,000 বা 10,000 বা 12,000 যদি লেখে লিখব পারে সো মই 20,000 লিখি দিছো নেক্সট আহিব আধার লিঙ্ক ব্যাঙ্ক একাউন্ট অটোমেটিকলি নেম আহি গেছে তারপর ব্রাঞ্চ নেমটি ইয়াতে লিখব লাগবে সো বন্ধুকল মই ইয়াতে IFSC কোড দি দিছো তারপর মোট ব্যাঙ্ক একাউন্ট নম্বরটি মই দি দিছো তারপর ব্রাঞ্চ মই দি দিলো তারপর মোট নিজের ব্যাঙ্ক একাউন্টের যি নাম আছে সেটা মই দি দিছো দিয়া সময় অকল ইয়াতে আপনার আর একটা অপশন হবে ডিজিটাল পেমেন্ট যদি আপনাদের আপনাদের ফুড ভেন্ডারত বা আপনি দোকানত যদি অনলাইন পেমেন্ট করেছিল তাহলে আপনার UPI হোক বা গুগল পে হোক যদি ইউজ করেছিল তাহলে আপনাদের ইয়াতে অন করে দিব পারে সো এইবিল দিয়ার দরকার নাই নো মারি দিব এই ম্যান্ডেটরি নয় সো আপনার নেক্সট যেটি অপশন হল সেটি হল লোন অ্যামাউন্ট রিকয়ার্ড কিমান টাকা লোন লব বিচারে ইয়াতে আপনাদের লিখব লাগবে এটা কথাটা হল লোনটো যেহেতুকে 10,000 টাকা দিব সো আপনাদের ইয়াতে 10,000 টাকাটা লিখি দিব দিয়ার পিছু বন্ধুকল ইয়াতে আপনাদের একটা প্রশ্ন হয়েছে লোকেল রেফারেন্স মানে হল সাক্ষী হিসাবে দুজন মানুষ নামাতে আপনি দিব পারে দিলে নেম তারপর মোবাইল নাম্বার তারপর এড্রেস আপনি ইয়াতে দিব পারে নেদিলেও হব এই ম্যান্ডেটরি নয় তারপর আহিব ইয়াতে অ্যাভেলেবল বেনিফিট আন্ডার এনি অফ দ্য ফলোয়িং গভর্নমেন্ট স্কিম ইফ ইয়েস প্লিজ সিলেক্ট মানে এই গোটেইখিনিতে বন্ধুকল বহু ধরনের যোজনা আছে তো ইয়ার ভিতর কোনবাটো যোজনা আপনাদের লই থাকা আছে নাকি আপনার যদি অটল পেনশন লই আছে প্রধানমন্ত্রী যোজনা জ্যোতি বিমা যোজনা যদি লই আছে এইবিলাক যদি আপনার লোন অলরেডি লওয়া আছে তাহলে আপনার টিক মার্ক করে দিব যদি নাই তাহলে আপনাদের ব্ল্যাঙ্ক এড়িয়ে দিব কোনো কথা নাই নহলে তো নাই তারপর আপনার যদি একো নাই তাহলে সাবমিট অপশনটি ক্লিক করে দিব সো মই সাবমিট অপশনত ক্লিক করেছো ক্লিক করার পিছন বন্ধুকল লিখলে পাইছে ইয়াতে অ্যাপ্লিকেন্ট ফটোটা ডাইরেক্টলি আপনার আধার কার্ডের লই লওয়া হব সো আপনাদের চাব পারিব সো দেখবলে পাইছে আধার কার্ডের মোট ফটোটা ইয়াতে লই লৈছে তারপর নেক্সট আপনাদের ফটো দিয়ার যেহেতু দরকার নাই ডাইরেক্ট আপনাদের সাবমিট অপশনে ক্লিক করে দিব তারপর বন্ধুকল একেবারে লাস্ট স্টেপ এই স্টেপত আপনাদের খুঁজব সাবমিট ইউর অ্যাপ্লিকেশন টু মার্ক প্লেস ভিজিবল টু অল লেন্ডার অফ ইউর নিয়ার এরিয়া তার মানে আপনি যদি ইয়াতে ক্লিক করে এইটুত যদি ক্লিক করে ক্লিক করলে তারমানে আপনার যে লোনের যে আপিল এই অ্যাপ্লিকেশনটা আপনার চারিওফালে যান লোন দিয়া ব্যাঙ্ক আছে সবর তাতে এই নোটিফিকেশনটা যাব সেইটা লাগে নে আপনি ব্যক্তিগত হিসাবত কাবা কোনোবা একটা ব্যাঙ্কক মানে প্রিফার করে যে এই ব্যাঙ্কের পরে মানে লোন লম তো আপনাদের ইয়াতে ক্লিক করব যদি ইয়াতে ক্লিক করে তাহলে আপনাদের লেন্ডার রেফারেন্স লেন্ডার ব্যাঙ্কর নাম লিখব লাগবে কোনটো ব্যাঙ্ক বা মই SBI-র পৰা লব খুঁজো বাকি বেংকৰ পৰা লব নুখুজো তেতিয়াহ'লে ডাইৰেক্ট চিলেক্ট কৰিব পাৰে ইয়াতে প্ৰিফাৰেঞ্চ ব্ৰাঞ্চ কোনটো ব্ৰাঞ্চৰ পৰা আপুনি ল'ব সেইটো ইয়াতে আপোনালোকে চিলেক্ট কৰিব যিহেতুকে ইয়াতে আপোনালোকে SBI চিলেক্ট কৰাৰ লৈ ব্ৰাঞ্চটো অট'মেটিক ইয়াতে আহি যাব তো মই বনকৰ আপোনালোকক প্ৰিফাৰ কৰিম আপোনালোকে এইটোত নকৰিব এইটোত কৰিব কাৰণ য'ত যাব লাগে যাওক কোনোবাটো নহয় কোনোবাটো আপোনালোকৰ এপ্লিকেশ্যন এপ্ৰুভ কৰি দিব যি সকলোতে যায় তাৰপিছত আপোনালোকে গোটেইখিনি টাৰ্মছ এগ্ৰি কৰে সেইটো আপোনালোকে ইয়াতে ক্লিক কৰি দিব লাগিব ক্লিক করার সময় বন্ধুকল আকো ইয়াতে সাবমিট একটা অপশন আহিব তাতে আপনাদের ক্লিক করে দিব একদম ইজি বন্ধুকল একো ভাবিব লগা নাই যেনেকে আপনাদের কইছে হেনেকে আপনাদের করে যাব তারপর বন্ধুকল ইয়াতে আপনাদের একটা অ্যাপ্লিকেশন নাম্বার আহিব এই অ্যাপ্লিকেশন নাম্বারটি স্ক্রিনশট মারি রাখি দিব নতুবা লিখি রাখি দিব নতুবা আপনাদের সেভ করে হলেও কপি করে হলেও রাখি দিব তো মই স্ক্রিনশট মারি রাখি দিছো তো তারপর বন্ধুকল আপনাদের ডান অপশনটা ক্লিক করে দিব
ইয়ার পিছত মনে হল আপনার দেখি লোসে এনেকা একটা ইন্টারফেস আহিব স্ট্রিট ভেন্ডর লোনের কারণে আপনি যে এপ্লাই করছে ইয়াতে আপনার নাম থাকিব, এপ্লিকেশন নাম্বার থাকিব, তারপর কারেন্ট স্ট্যাটাস লকড হয়ে আছে, আপনার এপ্লিকেশন গুছি গেছে, এই অ্যাপটো আপনি 10,000 টাকা পাবনে না পায়, আপনার সাব সাবমিশন ডেট আপনি কিতা এইটু এপ্লাই করেছিল সেইটাও আপনার এটা ডেট আহি গেছে। তারপর মনে হল এটা আপনার আরো একটা অপশন আহিব, এটা চকুর দরে অপশন যে দেখিছে ইয়াতে যদি আপনার ক্লিক করে আপনার এপ্লিকেশন আপনাদের ডিসিল হয় এপ্লিকেশন ইয়াতে চাব পাব, এপ্লিকেশন যদি আপনি ডাউনলোড করে রাখব যে ইয়াতে আপনাদের ক্লিক করব ডাউনলোড হয়ে যাব। আর যদি আপনার বন্ধুকল যদি ভাবে মোক এই লোনটো না লাগে তাহলে উইথড্র অপশন আপনি ক্লিক করে দিলে লোনটো নোহা হয়ে যাব বা লোনটো ক্যানসেল হয়ে যাব। ইয়ার পিছত বন্ধুকল যদি আপনাদের লগ আউট করে, লগ আউট করার পিছত যদি 10-12 দিন বা 5 দিন পিছত যদি আপনি স্ট্যাটাসটো চেক করব বিচারে যে মোর স্ট্যাটাসটো এপ্রুভ আহিছে অহা নাই, মই লোন পাম নে নাপাম চাব খুঁজে, তাহলে আপনার কেনকে আকো লগ ইন হব সেটা মই আপনার দেখা দিয়েছো। প্রথমতে আপনার ইয়াতে ক্লিক করব, ক্লিক করার বন্ধুকল দেখে রয়েছে লগ আউট বলে আছে, ইয়াতে আপনার ক্লিক করে দিব, সো আপনার লগ আউট হয়ে যাব। অ্যাপ্লাই লোন আপনার ক্লিক করব, ক্লিক করার লগে বন্ধুকল আপনার ওসর আকো সেম প্রসেস আহিব, অহার পিছত একো করিব লগা নাই, আপনার আপনার আগর সেম প্রসেস ইয়াতে মোবাইল নাম্বারটো দি দিব, তারপর আই এম নট এ রোবট ইয়াতে আপনার ক্লিক করব, রিকুয়েস্ট ওটিপি আপনার ক্লিক করব, তারপর মই ভেরিফাই ওটিপি মই ক্লিক করিম। সো বন্ধুকল ফেক নহয় দেখিলে পাইছে গোটেই ডিটেলস আপনার আকো আহি গেছে। তো এনেকে আপনার লগ ইন করব, লগ ইন করে আপনার স্টেটাস চাব পারে। তো মই যেহেতু কোনো ভেন্ডর নহয়, মই কোনো দোকানী নহয়, সো মই এইটা করলে মোর ভুল হব, উইথড্র যেটা অপশন আছে মই ইয়াতে ক্লিক করে আপনার দেখাই দিম যে মই এইটা ক্যানসেল করে দিছো, সো মই উইথড্র ক্লিক করে মই এইটা ক্যানসেল করে লো। কোনোবা এজন যদি এনেকুৱা মানুহ আছে যার পয়সা নাই একো নাই, আপনি যদি পয়সা দিব নোৱাৰে এটলিস্ট এইখিনি সহায় করে দিব, এনেকে আপনাদের এপ্লাই করে দিব গোটেইখিনি, যদি আধার কার্ড আছে প্রাপ্যখানি আপনি যদি দিব পারে সেইটার বাবে আপনিও তাক বহু সহায় করা হবো এনেকুৱা একটা বেয়া টাইমত। সো এনেকুৱা ধরনের ভিডিও যোগে আপনার সহায় করব মই চেষ্টা করো, যদি আপনাদের নতুন তাহলে মোট চ্যানেলটা সাবস্ক্রাইব করে সহায় করবলে চেষ্টা করব, আর কাছে থাকা যে বেল আইকন আছে সেটা আপনাদের ক্লিক করে দিব, যদি ক্লিক নকরে তাহলে কেন গম পাব যে মই কিবা একটা ভিডিও দিছো। সো আপনাদের যদি ভিডিওটা ভাল লাগে লাইক করব, সো আজিলে এলো ভিডিও দিছো, অশেষ ধন্যবাদ।